যোৱা দুদিন নেৰানেপাৰা বৰষুণৰ ফলত আমাৰ বৰলীয়া নদীৰ মাথাবাৰী নথকাৰ কাৰণে বৰলীয়া নদীৰ পৰা পানীখিনি ওলাই আমাৰ এই বৃহত্তৰ অঞ্চল ৰুণীয়াৰ হাছেনটুকৰ বৃহত্তৰ অঞ্চল প্ৰলয় বানপানীৰ কাৰণে মানুহে ঘৰৰ পৰা ওলাব নোৱাৰা হৈ গৈছে আৰু কিছুমানক এইচ ডি আৰ এফ বাহিনী আহি তেওঁলোকক ঘৰৰ পৰা ওলাই আমাৰ ইয়াতে এল পি স্কুল এখনত আশ্ৰয় শিবিৰত ৰাখিছে। চৰকাৰক অনুৰোধ কৰিছোঁ যাতে অনাগত দিনত এই দুখীয়াসকলক যাতে মানে সহায় কৰি দিয়ে আৰু আনহাতে আৰু আমাৰ কৃষি প্ৰধান অঞ্চল হিচাপে আমাৰ যি খেতি মানে কৃষি সম্পূৰ্ণৰূপে ধ্বংস হৈ গৈছে, নষ্ট হৈ গৈছে, ইয়াৰ মানে এটা সু ব্যৱস্থা কৰি দিয়াৰ কাৰণে চৰকাৰক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ। ইয়াতে আপোনাৰ 2 লাখ মানে 30-40টা পুখুৰী আছে, মোটামুটি 20-30 লাখমান টকাৰ মাছ পথাৰত ওলাই গৈছে আৰু খেতি পথাৰ আমাৰ এই অঞ্চলটো মানে কৃষি প্ৰধান অঞ্চল, এই অঞ্চলত মানে খেতি পথাৰ সম্পূৰ্ণভাৱে ধ্বংস হৈ গৈছে, যাৰ ফলত মানুহৰ মানে মানে পানীত হাঁহ নচৰা অৱস্থা হৈ গৈছে।